নমস্কার, মই গুঞ্জন ভারদ্বাজ। আপোনালোকক এটা কথা জনাই অতি সুখী হ'ম যে অহা 21 ডিচেম্বৰত নেক্সটাৰ এণ্টাৰটেইনমেণ্ট প্ৰাইভেট লিমিটেডে জ্যোতি চিত্ৰবনত এখন শ্বৰ্ট ফিল্ম ফেষ্টিভেল পাতিছে আৰু ফিল্ম ফেষ্টিভেলখনৰ ফৰ্ম ছাবমিছনৰ লাষ্ট ডেট হ'ল 15 ডিচেম্বৰ। গতিকে ইচ্ছুক প্ৰাৰ্থীসকলে আহি পেলাই তেওঁলোকৰ ফৰ্ম ছাবমিট কৰিব পাৰে অহা 15 ডিচেম্বৰৰ আগে আগে। আৰু এটা কথা কওঁ যে আমাৰ অসমত নহয়, অল অভাৰ ইণ্ডিয়া মানে নেশ্যনেল ৱাইজ এখন ফিল্ম ফেষ্টিভেল পতা হৈছে। তো সকলোৱে যিমান আমাৰ টেলেণ্টেড ল'ৰা ছোৱালী আছে, বহুত প্ৰতিভা সোমাই আছে আমাৰ ল'ৰা ছোৱালীৰ মাজত অসমৰ, বিশেষকৈ আমাৰ অসমখনৰ মানে, তো তেওঁলোকে যোনে যোনে ইণ্টাৰেষ্টেড হয় আৰু যোনে যোনে নিজৰ শ্বৰ্ট ফিল্ম বনাই থৈছে তেওঁলোকে আহি পেলাই তাত কম্পিটিশ্যন জইন কৰিব পাৰে। আৰু তেওঁলোকৰ ৱেবছাইটটো হ'ল www.nexstergloval.com।